ৰাজ্যত দিনক দিনে বাঢ়িব ধৰিছে ড্ৰাগছ ব্যৱসায়ীৰ সংখ্যা। মঙলবাৰে বঙাইগাঁও ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীয়ে চলাই এক অভিযান। মুনীন্দ্ৰ দাসৰ নেতৃত্বত চলোৱা এই অভিযানত বঙাইগাঁও ৰেল ষ্টেচনৰ সমীপৰ পৰা ড্ৰাগছসহ আটক কৰিবলৈ সক্ষম হয় এহাল স্বামী স্ত্ৰীক। আটকাধীন দুজন হ'ল চিৰাং জিলাৰ বিজনীৰ বিজয় চৰকাৰ আৰু তেওঁৰ পত্নী পূজা চৰকাৰ। দুই স্বামী স্ত্ৰীৰ পৰা আৰক্ষীয়ে ড্ৰাগছ ভৰ্তি দুটা কণ্টেইনাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আজি এটা বিশেষ কথা ক'ব পালোঁ, হয় আমি চোচ লগালোঁ, লগাই কিনে আপোনাৰ এইটো বঙাইগাঁও অল বলনি ৰেলৱে ষ্টেচনৰ ওচৰত আমি এজন ড্ৰাগছ পেডলাৰ আমি ধৰিছোঁ আৰু গিৰিয়েক পেনি ঘটিজন ধৰিছোঁ। সিহঁতৰ পৰা আমি ড্ৰাগছো পাইছোঁ কিছু কৰিবলৈ ছাছপেক্টেড ড্ৰাগছ। কি ক'লে অঁ মানে সাতটা ভাইল আছে, সৰু সৰু প্লাষ্টিকৰ ভাইল। তাত আৰু মানে আমাৰ আছিলে আৰু চোচ আছিলে, খবৰ আছিলে এনেকুৱা। আৰু এওঁলোকে আগতে এটা কেছত জড়িত আছিলে, পলাই আছিলে। আমি কিছুদিন আগতে গুৰনাথ নগৰত এটা ৰেড কৰিছিলোঁ, কৰি কিনে ধৰিছিলোঁ ভালেখিনি ড্ৰাগছ ধৰা আছিলে, যিজনক ধৰা আছিলে। তো তেতিয়া এওঁলোকে পলাইছিলে তাৰ পৰা, তো এওঁলোকে আমি বিচাৰিছিলোঁ, তো খবৰ আছিলে। আজি সেনেকৈ আমি ইহঁতে ইফালে আহিছিলে, আহোঁতে আমি পাই কিনে আকৌ ধৰিলোঁ ইহঁতক। ল'ৰাজনৰ নাম হ'ল বিজয় চৰকাৰ, দেউতাকৰ নামটো কাৰ্তিক চৰকাৰ। ইয়াৰ ঘৰ আপোনাৰ হেৰি শ্ৰী শ্ৰী দুৰ্গা কলনি ৱাৰ্ড নম্বৰ 4 আপোনাৰ বিজনীত ঘৰ, আৰু তাৰ ঘনী ঘৰ।